বাড়হনি পানির কোবাল কোড। প্রচণ্ড ঢলৰ মাজত এক শিহৰণকাৰী দৃশ্য। বানপানীত উটি গৈ পানীৰ মাজত আবদ্ধ দুই কলেজীয়া যুৱক যুৱতী। পশ্চিম কাৰ্বি আংলঙৰ পৰা হুজাইলৈ আহোঁতে পানীৰ সোঁতত বাইকসহ উটি গ'ল এজন যুৱক আৰু এগৰাকী ছাত্ৰী। এই ভয়ংকৰ বিপদ দেখি দুয়োগৰাকী যুৱক যুৱতীক উদ্ধাৰৰ চেষ্টা চলালে স্থানীয় ৰাইজে। তাৰ পিছৰ দৃশ্য চাওক। ঢৌখেলা কোবাল সোঁতৰ মাজেদি পেটত ৰছীৰে বান্ধি প্ৰথমে উদ্ধাৰ কৰি অনা হ'ল ছাত্ৰীগৰাকীক। ছাত্ৰীগৰাকী উদ্ধাৰৰ পিছতে একেই প্ৰচেষ্টাৰে উদ্ধাৰ কৰা হ'ল যুৱকজনকো। উদ্ধাৰ হোৱা দুয়োগৰাকী যুৱক যুৱতীৰে ঘৰ পশ্চিম কাৰ্বি আংলঙত। দুয়োগৰাকী যুৱক যুৱতীকে সুকলমে উদ্ধাৰ কৰাৰ পিছত স্বস্তিৰ নিশ্বাস কাঢ়ে অঞ্চলবাসীয়ে। কপিলী নদীৰ বাঢ়নি পানীয়ে ইতিমধ্যে বিভীষিকা নমাইছে নগাঁও কাৰ্বি আংলং হুজাইকে ধৰি বিভিন্ন প্ৰান্তত। তাৰে ভয়াৱহ ছবি দেখা গ'ল হুজাই জিলাত। হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাঢ়নি পানীৰ কোবাল কোড। প্ৰচণ্ড ঢলৰ মাজত এক শিহৰণকাৰী দৃশ্য। বানপানীত উটি গৈ পানীৰ মাজত আবদ্ধ দুই কলেজীয়া যুৱক যুৱতী। পশ্চিম কাৰ্বি আংলঙৰ পৰা হুজাইলৈ আহোঁতে পানীৰ সোঁতত বাইকসহ উটি গ'ল এজন যুৱক আৰু এগৰাকী ছাত্ৰী। এই ভয়ংকৰ বিপদ দেখি দুয়োগৰাকী যুৱক যুৱতীক উদ্ধাৰৰ চেষ্টা চলালে স্থানীয় ৰাইজে। তাৰ পিছৰ দৃশ্য চাওক। ঢৌখেলা কোবাল সোঁতৰ মাজেদি পেটত ৰছীৰে বান্ধি প্ৰথমে উদ্ধাৰ কৰি অনা হ'ল ছাত্ৰীগৰাকীক। ছাত্ৰীগৰাকী উদ্ধাৰৰ পিছতে একেই প্ৰচেষ্টাৰে উদ্ধাৰ কৰা হ'ল যুৱকজনকো। উদ্ধাৰ হোৱা দুয়োগৰাকী যুৱক যুৱতীৰে ঘৰ পশ্চিম কাৰ্বি আংলঙত। দুয়োগৰাকী যুৱক যুৱতীকে সুকলমে উদ্ধাৰ কৰাৰ পিছত স্বস্তিৰ নিশ্বাস কাঢ়ে অঞ্চলবাসীয়ে। কপিলী নদীৰ বাঢ়নি পানীয়ে ইতিমধ্যে বিভীষিকা নমাইছে নগাঁও কাৰ্বি আংলং হুজাইকে ধৰি বিভিন্ন প্ৰান্তত। তাৰে ভয়াৱহ ছবি দেখা গ'ল হুজাই জিলাত। হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।